So hey, what's up guys? Good morning everyone and welcome back to my YouTube channel. So আজি 28 October and আজি আমি Pasighat যাম. Pasighat ক'ত যাম চাওঁ. প্ৰথম Pasighat গৈ লওঁ. দৰকাৰ হ'লে ৰাতি থাকিম তাত Pasighatত একদিন. নাও আমি 4জন যাম দুখন বাইকত. So এতিয়া টাইম হৈছে 7:17 and যা ৰে কি হাল্লা কৰি যাওঁ. And টাইম হৈছে 7:17. So আমি এতিয়া ওলাই দিছোঁ চাৰিআলি পালোঁ গোগামুখ চাৰিআলি এণ্ড আগত দেৱ গৈ আছে দেৱাদিত্য RS চেম RS কিন্তু তাৰখন ভাইজা খুলি থোৱা আছে চ' নেকেড ভাৰ্চন RS চ' দেখাই দিম আগত গৈ ভালকৈ নেকেড ভাৰ্চন RS কোনখন বাকী ৱেডাৰ চালিয়া এণ্ড ঠাণ্ডা দিন পালে না মজা এতিয়া ৰাইড কৰিব মজা হ'ব আৰু এতিয়া ধেমাজি পালোঁ টাইম হৈছে 8:05 এফালে গ'লে বগীবিল পায় আমি চিধা যাব লাগিব বেছি দূৰ নহয় বগীবিল এপিনে পাবলৈ 9 কিলোমিটাৰমান আছে আৰু চিধা গৈ থাকিব লাগে আৰু জোনাই পালোঁ জোনাই পাম আৰু এণ্ড জোনাই পৰা মানে ইয়াৰ পৰা 96 কিলোমিটাৰ আছে পাছিঘাটলৈকে আজি পাছিঘাটত চাওঁ কিমান ক'ত যাব পাওঁ এণ্ড যদি থকাটো হ'ব চাগে মেবি চাই লওঁ কি হয় পূৰা এফালে খেতি পূৰা সেউজীয়া এণ্ড এফালে পাহাৰ এণ্ড পূৰা চালিয়া ৰোড অলপ চলপ ভাঙা আছে একো নাই ৰাইড কৰি মজা লাগিছে আৰু আল্টিমেট এতিয়া ৰুচিং পালোঁ এণ্ড পাছিঘাটলৈ বেছি নাই এতিয়া 70 মান আছে চাগে মেবি কাৰণ ভালকৈ গম নাপাওঁ গৈ চালে গম পাম কি চালি আৰু মাই গড খালি এই দুটা আহি গ'ল ষ্ট্ৰীট ব্ৰেকাৰ মাজত কিন্তু মই 80তে আহি আছোঁ 80, 70, 87 এনেকৈ আহি আছোঁ ৰোড তামাম কি ৰাস্তা চ' গাইজ পাছিঘাট পালোঁ মানে মেইন পাছিঘাট পোৱা নাই অলপ জাষ্ট সোমাইছোঁ আৰু অলপ গ'লে মেইন পাছিঘাট পাম এণ্ড পাছিঘাট পাই কিনে ক'ত যাবলগীয়া আছে চব যাম মানে যিমানখিনি পাওঁ আজি আৰু যদি গোটেইখিনি যাব নোৱাৰিলে মানে যিকেইটা যাবলগীয়া জেগা আছে কাইলৈ যাম মানে গাইছ আমি এতিয়া হোটেল ল'লোঁ পাছিঘাটত ত' হোটেলখন এইটো হোটেল
এইটো উল্টাকৈ আহিছে চাগে যদিও এণ্ড এতিয়া যাওঁ ক'ত যাওঁ চাওঁ পাছিঘাটৰ অলপ জেগা ফুৰিবলগীয়া আছে So guys, now এটা আমি পামগিন ওকে পামগিনত যাম এইটো লোকেশ্যনটো চাই লৈছোঁ জেগাটো ভালেই আছে চ' গাইছ নাও আমি ইয়াত ৰখিছোঁ কোন জেগা ভালকৈ চিনি নাপাওঁ মানে ভিউটো মজা লাগিলে চ' সেইকাৰণে ৰখিছোঁ এণ্ড দেখাই আছোঁ ভিউবিলাক গোটেই ভিউ একচুৱেলি মানে কেমেৰাত ইমান ভালকৈ নাহিব পাৰে কিন্তু ৰিয়েলিটিত মজা লাগি আছে মানে ভিউটো চাব পৰা আল্টিমেট এণ্ড পিছৰ ভিউটো দেখাই দিছোঁ পিছৰ ভিউ চাব পৰা মজা এণ্ড বাকী চব দেখাই আছোঁ ভালকৈ মানে অলপ আগত মই যোনটো জেগা চাই আছোঁ মানে ইয়াৰ পৰা 12 কিলোমিটাৰমান আছে চ' সেইটো জেগা বেছি ভাল হ'ব মেবি গৈ পোৱা নাই চ' এতিয়া গৈ চালে গম পাম কিমান ভাল হয় কিমান কি হয় চালিয়া এই ধান খেতি হয় ধান খেতি হয় ইয়াত ইমান কমলা খেতি এইপিনে কমলা খেতি এইপিনে য'তে ত'তে কমলা খেতি এণ্ড জেগাটো একদম পোৱা চুনচান মানে এটা মানুহ নাই মানে ভয় লাগি আছে কিন্তু আহোঁতে ভয় মানে তামাম ভয় লাগি আছে কালি এনেকা লাগি আছে তামাম হালিকা লাগি আছে কালি ভয় লাগি আছে বহুত বেছি ভয় লাগে জেগাটো আহি ভাল লাগিছে বহুত ভাল লাগিছে কালি ভয় লাগি আছে মেইন কথা নিজান জেগা যে সেইকাৰণে মেইন কথা একচুৱেলি গাইজ যোনটো জেগাত আহিম বুলি কৈছিলোঁ সেই নামটো দেখাইছিলে নামটো মানে মুখত নাহে এবাৰ আহিছিলে দেখাই দিছিলোঁ আৰু এণ্ড আহি নাপালোঁহি মানে কি মানে পাৰ হৈ গুচি গ'লোঁ কিন্তু সেনেকুৱা হেৰি নাই লোকেশ্যন নাপালোঁ আৰু মানে দলং চলং আছিলে ধুনীয়া জেগা আছিলে কিন্তু নাপালোঁ মেবি ভিতৰলৈ সোমাব লাগিব চাগে ক'ৰবাত পাত্তা নাপালে আৰু মানুহ চানুহ একোৱেই নাই ক'তো মানে আমি চাৰিটা আহি আছোঁ সেইকাৰণে অলপ ভয় চয় লাগি আছে ন ভূতবি হৈ থাকে আজিকালি বিশ্বাস কৰিব নোৱাৰি ন ত' সেইটোৱে মানে কেছটো চ' আকৌ ঘূৰি যাওঁ এতিয়া ঘূৰি গৈ ক'ত যাওঁ চাওঁ টাইম 3টা বাজি গৈছে জাষ্ট আহিছোঁ মানে হোটেল মানে অলপ ভাগৰ লাগি আছে তো আজি আৰু ইমান নুঘূৰো বুলি ভাবিছোঁ